নমস্কাৰ বন্ধু বান্ধৱীসকল কেনে খবৰ আপোনালোকৰ খবৰ নিশ্চয় সকলোৰে ভাল আৰু মোৰ বৰ্তমান ভালেই আৰু বাকী বিহু কেনেকুৱা কি গ'ল আপোনালোকে জনাব দেই আৰু বহুত দিন যিহেতুকে ভিডিঅ' দিয়া নাই সেইকাৰণে মানে ভাবিছোঁ আজি এটা ডেইলি ভ্লগেই আপোনালোকৰ মাজলৈ লৈ আহোঁ বাকী এতিয়া দুপৰীয়া সময় আৰু সেইফালে ভাত চাত বনাই আছে মায়ে দেখাম বাৰু দিনটো কি ক'ত কৰোঁ মেলোঁ আৰু বিহুৰ মানে বিহু আয়োজন চলিছে আৰু তেনেকেই আৰু অলপ চলপকৈ বৰ বিশেষ ইমান বনোৱা কৰা নাই মানে বা আহিছিলে বায়ে ধুনীয়াকৈ পিঠা চিঠা এইবিলাক আনিলে আৰু মই কালি যোৱাকালি মই নাৰিকলৰ এনেকৈ লাডু বনালোঁ বাকী আপোনালোকক কেনেকুৱা কি ক'ল জনাব আমাৰ আচলতে ইয়াত অকণমান মানে প্ৰব্লেমটো হয় কিয় বনাবলৈ যিহেতুকে ঢেঁকী নাই আৰু সেইকাৰণে অকণমান মানে মিক্সাৰ মেচিন অলপ অলপ খুন্দিবলৈও দিগদাৰ হয় যিহেতুকে মানে কোৱাটাৰ জেগা হয় ন চ' সেইকাৰণে গাঁৱত ভাল আৰু গাঁৱত এতিয়া ঢেঁকী থাকে আৰু গাঁৱত মানে গ'লেই হ'ল আৰু ইঘৰ সিঘৰলৈ গ'লেই ধুনীয়াকৈ হৈয়ে যায় কিন্তু ইয়াততো তেনেকুৱা নাই মানে কোৱাটাৰ জেগা যিহেতুকে মই সেইকাৰণে মানে যিখিনি মানে পাৰোঁ সেইখিনি বনাওঁ আৰু আৰু সেয়াই আৰু বাকী আপোনালোকৰ বিহু কেনেকুৱা কি কওক জনাব সেয়া আৰু যোৱা যোৱাকালি বা আহিছিলে বায়েবোৰ লৈ গৈ আহিলে বাৰু তাই বনাইছিলে যিহেতুকে বিহু কাপোৰ কানি অলপ চলপ লোৱা হৈছে বাৰু দেখাম বাৰু আপোনালোকক চাদৰ মেখেলাযোৰহে বিশেষকৈ দেখাম কাৰণ সেইযোৰ কাপোৰ মানে বায়ে মানে মাক দিছিলে বিহু বুলি আৰু লৈ আহিছিলে ভাবিছোঁ কাপোৰযোৰ আপোনালোকক ধুনীয়াকৈ দেখাম বাকী মই মানে বিহু বুলি ইমান তেনেকৈ একো লোৱা নাই মানে ঘৰত পিন্ধা আৰু এনেকৈ ফ্ৰক বা এনেকৈ পেঞ্চ এইবিলাক লৈছোঁ বাৰু কিন্তু এনেকৈ ইমান একে বহুত বেছি ইমান একো লোৱা নাই বাকী ইমানেই আজিৰ দিনটো এনেকৈয়ে আৰম্ভ কৰিছোঁ আৰু সেয়াই আৰু বোলে ভিডিঅ'টো আৰম্ভ কৰোঁ A few moments later... হ'বলগীয়া হ'ল সেইফালে ভাত পানী বনাই কৰি মানে ধুনীয়াকৈ আহি পেলাই শুলো শোৱাৰ পৰা অলপ আগত উঠিছোঁহে চাহ তাহ খাই আহিলোঁ বাৰু বাকী অলপ মানে সুযোগ পাৰ্টিও আহিলে তাকে সেৱা কৰিম বুলিও আহিলোঁ আৰু এতিয়া ভাবিছোঁ মানে কাপোৰযোৰ দেখাওঁ বুলি আচলতে গিফ্টৰ কাপোৰ হয় বায়ে মাক গিফ্ট দিছিলে কিন্তু তথাপিও মানে মোৰ মানে কাপোৰযোৰ পাৰ্চনেলি বহুত বেছি ভাল লাগিছে চ' সেইকাৰণে আপোনালোকেও ল'ব পাৰিব সেইকাৰণে মানে দেখাওঁ বুলি ভাবিছোঁ আৰু বেলেগ একো নেদেখাওঁ বেলেগ কাপোৰ একো নেদেখাওঁ আৰু মানে অকল মানে চাদৰ মেখেলাটোৱে দেখাম চ' মানে তেতিয়াহ'লে ষ্টাৰ্ট কৰোঁ তেতিয়া আমাৰ কাপোৰযোৰ এতিয়া ধুনীয়াকৈ উলিয়াই কৰি আনিছোঁৱেই এইযোৰ ধুনীয়াকনৰ হয় কাপোৰযোৰ হেণ্ডমেড হয় বৰ বহুত ধুনীয়া মানে গৰমত পিন্ধিবলৈও বহুত বেছি ভাল আৰু এনেকুৱা কাপোৰবিলাক আজিকালি মানে কি হয় বিয়াৰ বাৰু মানে পিন্ধিবলৈও ভাল হয় মানে চিম্পুলত গড় যিটো ষ্টাইলটো আজিকালি কৰে ন ছোৱেকুৱা কাপোৰবিলাক বিয়াই বাৰু পিন্ধিবলৈ বহুত বেছি ভাল হয় আৰু ইয়াত মই মানে চিলোৱা হোৱা নাই এতিয়াও য়েল্ল' কালাৰ এইটো দেখিছেনে য়েল্ল' কালাৰ ধুই দিম ভাল লাগিব আৰু মানে সূতাটো আপোনালোকে এইটো চাব পাৰে হেণ্ডমেড হৈছিল সূতাটো দেখিছেনে এইটোতে মানে গম পোৱা যায় হেণ্ডমেড যে সূতাটো মানে এনেকৈ ওলাই থাকে তাৰপিছতে বেছি ভাল লাগিছে কালাৰটো আপোনালোকক কেনেকুৱা লাগিছে জনাব আপোনালোকে ল'ব পাৰিব যদি মেলি পেলাই দেখাবলগীয়া হয় দেখাই দিওঁ আৰু আকৌ মেলি পেলাই মানে এইটো কালাৰ চবকে ধুনীয়াকৈ চিট কৰিব বগা মানুহকো ভাল লাগিব আৰু অলপমান কম ৰঙৰ মানুহকেই ভাল লাগিব এইটো এইটো কালাৰে মানে লেক্সি কাপোৰ কিন্তু বহুত বেছি ভাল লাগিছে বহুত মানে লাইট ৱেইটৰ হয় বহুত মানে মানে এবাৰ চাগৈ ধোৱা পিছত কাপোৰযোৰ পূৰা কোমল গৰমত মানে পিন্ধিবলৈ বহুত বেছি ধুনীয়া এতিয়া গৰমৰ দিন আহিছে ন বিয়া বাৰুবিলাকত গৰমৰ দিনত মানে বেছি মানে হেভি কাপোৰ পিন্ধে বহুত বেছি পাব লাগে চাবচোন সেইকাৰণে এনেকুৱা ধৰণৰ কাপোৰবিলাক বহুত ভাল হয় নুনীকতনৰ এইটো কাপোৰ হেণ্ডমেড চ' এনেকুৱা যদি ভাল লাগিছে আপোনালোকে ল'ব পাৰিব মই মেখেলাখনো দেখাই আছোঁ চিলভাৰ গুণা আছে আৰু য়েল্ল' কালাৰটো ভালকৈ ধৰিব পাৰিছানে বাৰু মই যিটো ফ্ৰণ্ট কেমেৰা কৰি কৰি আছোঁ মানে এনেকুৱা ধৰণৰ কালাৰবিলাক বেছি ভাল লাগে মানে যিটো মানে মুগা মুগা মানে ফিলিংটো মানে ভাল লাগে মানে মুগা মুগা নিচিনাও লাগে আৰু মানে ভাল লাগে আৰু ষ্টেণ্ডাৰ্ড লাগে এনেকুৱা কালাৰবিলাক তো এনেকুৱা আচলতে মই মানে চাদৰ মেখেলা বহুত বেছি পাতল কালাৰবিলাক বহুত বেছি ভাল পাওঁ এনেকুৱা মানে পিংক কালাৰ যিটো বেবী পিংক কালাৰ সেইটোও বহুত ভাল লাগে কিন্তু এইটোও বেছি ভাল লাগে কাৰণ এইটো মুগা আৰু যিটো মানে মুগাৰ মানে সেইটো মানে আহে মানে ভাইভটোও আহে চিলে আৰু আপোনালোকৰ যদি ভাল লাগিছে ল'ব পাৰিব কিন্তু চিলিওৱা চিলোৱা মানে হোৱা নাই কাইলৈ মানে চাগে যামহে চিলাবলৈ সেইকাৰণে বোলো আগতীয়াকৈ আপোনালোকক দেখাই দিওঁ আৰু ব্লাউজটো চিলাই হ'লে মই আপোনালোকক বাৰু দেখাম যদি পাৰোঁ মই অকণমান বেগ কেমেৰাই কৰি দেখাই আছোঁ আপোনালোকৰ ছ' গাইজ এইযোৰ হৈছে কাপোৰযোৰ কালাৰটো ধৰিব পাৰিছেনে এতিয়া ছ' বহুত বেছি ধুনীয়া হয় আৰু বহুত বেছি চফ্ট হয় কাপোৰযোৰ মই আপোনালোকক দেখাই আছোঁ এয়া ধৰিব পাৰিছেনে বহুত বেছি কোমল হয় এইফালে সূতাবিলাক এইবোৰ ধুনীয়াকৈ এনেকৈ থাকে মানে হেণ্ডমেড কাপোৰবিলাকত আৰু এইযোৰ চিল্ভাৰ গুণাৰ ধুনীয়াকৈ কৰা হৈ আছে এতিয়া চাগে ভালকৈ ধৰিব পাৰিছে কালাৰটো মই য়েল্ল' কালাৰ দহি দিম তেতিয়া ভাল লাগিব আৰু সিমানেই আৰু কাপোৰযোৰৰ প্ৰাইচটো আছিলে বাইছশ টকা দেই প্ৰাইচটো জনাই দিছোঁ আৰু আপোনালোকক বাইছশ টকা লৈছিলে এইযোৰ কাপোৰ নগাঁৱৰ পৰাই কিনিছিলোঁ ছ' সিমানেই আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই